वेलकम बैक टू 90s किड्स और मैं नमिता आसो और मोर पास अलग पाते गोपा जॉइन हम और आज गई आस थंबनेल देखी गमे पासे सके आम आज कि पा भिडिओ देखे और भिडिओ सम्पूर्ण चाहिए और आम चेनेल सबसक्राइब कर दी जद भल पाए भिडिओ चाय और मैं गोपार घर आल मैं कैसी जीतु के आज अक बेलेग धरण हम आम भिडिओ आज भिडिओ कि हम देखा दीम बार आज आम आम उपस्थित आसार परिचित मानु और मैं अपना ची कम कि तार आगते देखा दीसो बार एया आमार लगत आसे मैम मैम स्वाती विधान बरुआ मैम मैम नमस्कार 90s किड्स लै आपोनाक स्वागतम आरो आजि जेहेतुके आपुनी आसे आरो आपोनाक तो आमार सकलिय सिनिया पाए आमार नॉर्थ ईस्टर प्रथम गराकी ट्रान्सवुमेन आरो तेर बिखाय आमी आजि अकमान जानिम मैमर मुखेरे माने मैमर जानितुर बिखाय अकमान जदि जनाय दिया बा केनुका कि आपनलके प्रब्लेम माने फेस करिबलगिया होय गुटेखिनि जदि अकमान थुरुमुलक आमार माने सुविधा हम और किसान अपना इन्सपायर हम पे बहुत एतियाओ प्रब्लेम जनेके चंडीगढ़ करे आसे कि मुवी खन चायो गम पाइछो कुन केनका प्रब्लेम फेस करिबलगिया होय भाबिछो आपनार मुखेरे दुइ एखार खनु मोर जर्नी स्टार्ट होय जेतिया मोर निजर जेंडर मानुहे जेतु भाबे जे ओ नय सेक्स आरो सेक्सुअलिटी टु दुटा एटाय बस्तु दुटा एटा बस्तु नहय और जेतिया मैं मोर निजर सेक्सुअलिटी लई पेले मोर कनफ्लिक्शन आहिसेले जेतिया मैं भाबिसिलु जे मय एगराकी स्वाली ट्रैप्ड होय आसु रंग बडीत और हेइ दिनार पर मोर जीवन युद्ध आरम्भ और हेइ समयते मय बहुत कष्ट करिबलगिया होइसेले समाजर घृणा तार ऊपरते कोरबात गले मानुहर लीले सेसे बहुत पाइसिलु किन्तु तार पिसते कि होल मैं एजन मानु एट विचार पालू लाइफ जेंडर तो सलनी कर सार्जरी कर फार्ष्ट टाइम जैसे घर एरी मैं फार्ष्ट टाइम जेट एयरवेज फ्लाइट धरी कि तार आगलैक मोर फ्लाइट उठार एक्सपीरियंस ना तो जने के तुम लोग जाना आज मैंने फ्लाइट उठिले क्रू मेम्बर्स बोरे मैंने शिकाय दिए के बेल्टोर बांध लगे तो मैं टाइम एक गम पा ना तो इते जदिबा देखा दी मैं बेल्ट कि गात मार लो जो मुम्बई नामी इतना सब पेसेंजार्स बिल्कुल नामी आज मैं के नाम जी गात मार रखी तो मैं फार्ष्ट टाइम बेल्टर ऊपर जपिये नामी तो हेतु मोर जेट एयरवेज एक्सपीरियंस तार पिछर बाकी कथा तो आम सको राइजे जाने जो के घर फेमिली मेम्बार्स गम पा पे लीगल नोटिस दिसिले हॉस्पिटल मैनेजमेंट तार पिसते मोक दुजिबलगा होइसिले बम्बे उच्च न्यायालय और तारे उपरते जेतिया मैं लड़ी थका अवस्था एटा बस्तु गम पालू जे ए युद्ध तो जदिबा मैं मोर निजर पर्सनल किन्तु मोर निसिना आरु किमान थाकिबो पारे जिबिलाके हयतो ई सेम सिचुएशन इति गय आछे तो हेतु टाइम धार्य करिसिलु आरु भाबिसिलु जे एकमात्र तार उपाय हल लघिकार वॉइस ऑफ द वॉइसलेस हम पारिमर कारण राइट्सर कारण जुझे पारिम तार पिछते मैं मोर सर्जरी कम्प्लीट कर रिटर्न बैक हल गुवाहाटी मैं इमिडिएटलि देरी नक अति पलम के मैं ये एडमिशन लॉट एडमिशन लो मैं फर्स्ट क्लास फर्स्ट लगे मैं पास आउट हर पिछते मैं तैयार आज लेकिन मैं विभिन्न धरण राजहुआ स्वार्थ जड़ित आवेदन विभिन्न धरण तृतीय लिंग ऊपर अत्याचार मानसिक अत्याचार और सीतर संरक्षण मैं कम कर ऊपरते भित्तिम सरकार रिसेंटलि समाज कल्याण विभाग अधीन तृतीय लिंग कल्याण बोर्डो गठन कर प्लास राज्य तृतीय लिंग नीति बना से पलिसी और हेतुर ऊपरते इतना विभिन्न धरण मानने इनिशिएटिव्स लिया हो जार फल ट्रांसजेंडर शेल्टर होम हल ट्रांसजेंडर बिल्कुल एदिन तो नारीम गोटेबाक जीतु तार पो आम चेस्ा लाहे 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 जो सीतक बेगिंग आतरा आनी के सीतक कर्म संस्थापना कराई दु सभी ऊपर काम चलि
আচ্ছা আৰু এতিয়া মেমকটো আমি সকলোৱে জানো গুৱাহাটী উচ্চ ন্যায়ালয়ৰ বহুত ভাল এটা পদত মেম আছে আৰু মেমৰ বিষয়ে যদি বেছি জানিব বিচাৰে আপোনালোকে মেমৰ উইকিপিডিয়াও পাই যাব গুগলত মই অলৰেডি চাইছো মানে তথাপি আপোনালোকেও চাব পাৰে জানিবৰ কাৰণে মেমৰ বিষয়ে আৰু মেম আপোনাৰ লগত আজি মোৰ দ্বিতীয়টো কাম আৰু আজিৰ পৰা এবছৰ আগত মই মেমৰ ঘৰলৈ গৈছিলো আচৰিত পাইছিলো বহুত সহজ সৰল তেওঁ কাৰণ মোৰ লগৰ এজন আছে হিৰুল বুলি তেওঁ ND24ত কাম কৰে মোৰ এটা ইভেণ্ট আছিলে যোৱা বছৰৰ আগৰ বছৰে হ'ব লাগিছিল চৰি ডেৰ বছৰ আগত মেমক লগ পাইছিলো মই মোৰ 2020ত হ'বলগীয়া ইভেণ্টটো যিটো কৰোণাৰ কাৰণে হ'ব নাপালে সেই ইভেণ্টত মোৰ মানে এটা মেছেজ আছিলে জেণ্ডাৰ ইকুৱেলিটি আৰু তেতিয়া মোক হিৰুলে কৈছিলে যে তুমি পাৰিলে মেমক লগ কৰা মেমে তোমাক ভালেখিনি নলেজ দিব আৰু সেই কাম মানে হিৰুলে কোৱাৰ পাছতে হিৰুলে মোক মেমৰ পৰা পাৰ্মিশ্যনটো লৈ মোক ফোন নাম্বাৰটো দিলে মেমৰ আৰু মই এবাৰ ফোন কৰিলো মেমে ধুনীয়াকৈ ফোনটো ৰেছপন্স কৰিলে আৰু সেই দিন ধৰি মানে মেমৰ লগত মই আজিলৈ কণ্টেক্টত থাকি গ'লো আৰু ক'বলগীয়া কথা এটা আছিলে যে আমাৰ যিটো ইভেণ্ট আছিলে 27 নৱেম্বৰত হৈ যোৱা সেই ইভেণ্টত মেম এজ এ চিফ গেষ্ট আছিলে আমাৰ লগত আৰু মেমৰ হাতেৰে মই মানে ষ্টেজখন মুকলি কৰিছিলো আৰু মেমৰ আজি মোৰ সৈতে ছেকেণ্ডটো কাম কাৰণ আজি গোপাৰ ঘৰত আহিছো আমি আৰু মেমৰ এটা মেকআপ মানে আমি কৰাম আজি মেমক ব্ৰাইডেল লুকছ এটা দিব আমাৰ গোপাই এয়া গোপা ৰখি আছে এটা চুকত আৰু মেম আমাৰ লগত কাম কৰি কেনেকুৱা পালে মানে আপুনি ধৰক 27 নৱেম্বৰতো মোক এবাৰ লগ পাইছিলে তাৰ আগতো মই আপোনাৰ ঘৰলৈ গৈছিলো আপুনি মোক অকণমান কথা কৈছিলে মই জানিব বিচৰা কথাখিনি মোৰ ভাল লাগিছিলে জ্ঞানখিনি দিয়াৰ কাৰণে আৰু আপুনি জানে মই খুচৰি থাকো এইবোৰ কথা বহুতকে আৰু 27 তাৰিখে যেতিয়া আহিছিলে অকণমান ব্যস্ত আছিলো তাৰ মাজত যিমান পাৰো আপোনাক সময় দিব চেষ্টা কৰিছিলো কেনেকুৱা পাইছিলে আমাৰ লগত তেতিয়া কাম কৰি আৰু আজি কেনেকুৱা পাই সেইটো ফিডবেকো ল'ম আমি লাষ্টত তেতিয়াৰ ফিডবেকটো আজি লৈ আছো মই আপোনাৰ পৰা কেনেকুৱা পাইছিলে আমাৰ লগত সেইদিনা মই গৈ পেলাই এটা ভাল এক্সপিৰিয়েঞ্চ এইটো হ'ল যেতিয়া মই চালো যে গোটেই ট্ৰান্সজেণ্ডাৰ মেম্বাৰ্ছ বিলাক আহিছে ইভেন যিবিলাকে আৰু ভাগতো হয়তো বিভিন্ন ধৰণৰ ইয়ে জিকিছিলে পজিচনচ খিনি সিহঁতো আহিছে গোটেইবিলাকক লগ পাই এটা বস্তু ভাল লাগিল কি যে ইয়েছ মানে যিটো এটা মানে এটা ইভেণ্টৰ যিখিনি এটা ট্ৰু এচেঞ্চ হ'ব লাগে বা যিটো জেণ্ডাৰ ইকুৱালিটিৰ ওপৰত সেইখিনি ফুলফিল কৰা দেখা পাইছিলো তো মই সেইটো চাই বহুত ভালো পাইছিলো যে এটলিষ্ট মানে কোনো ধৰণৰ পাৰ্চিয়েলিটি নোহোৱাকে সবৰ কাৰণে ইকুৱেল অপৰচুনিটি ইকুৱেল চান্স এটা প্লেটফৰ্ম তো মই আশা কৰিছিলো যে এই বস্তুটো খালি এবাৰ নহয় যদিও বা কৰোণাৰ কাৰণে পচিবল নহয় প্ৰত্যেকবাৰ এইটো বস্তুখিনি কৰা কিন্তু মই তাৰপিছতো মই তোমালোকক মানে ইয়ে কৰিম ৰিকুৱেষ্ট কৰিম যাতে এই বস্তুটো কণ্টিনিউ হৈ থাকে যাতে এটা সময়লৈ এটা পৰ্যায়লৈ যাতে এই জেণ্ডাৰ ইকুৱালিটিৰ এচেঞ্চখিনি আমি ফুল্লি আমি যাতে ইয়ে কৰিব পাৰোঁ এষ্টাব্লিছ কৰিব পাৰোঁ আৰু মেম আমাৰ ফালৰ পৰা এইটো কমিটমেণ্ট আৰু প্ৰমিচ হয় যে আমাৰ এই ছিজন ফাৰ্ষ্ট ছিজন গ'ল ভালে ভালে ছেকেণ্ড থাৰ্ড ফ'ৰ্থ এনেকৈ আহিয়ে থাকিব আৰু আমাৰ মেইন জেণ্ডাৰ ইকুৱেলিটিৰ মেছেজ হ'ব আৰু আপোনাক আমাৰ প্ৰত্যেকটো ছিজনত আমাৰ সৈতে বিচাৰিম হয় নাই আৰু মেমৰ লগত আৰু কথা পাতি যাম এয়া গোপা এয়া কাপোৰ ছিলেকশ্যন হৈ আছে আজি গহনা মেমে যি পিন্ধিব বৌৰ ফালৰ পৰা আৰু বৌয়ে কিছুমান কাপোৰ লৈ আছে মেমৰ কাৰণে এইযোৰ কাপোৰ খুব ধুনীয়া লাগিছে মোৰ এদিন মই পিন্ধিম বৌ কৈ থলো বুক কৰি দিলো এয়া গোপাৰ ঘৰ ভাত কি দিছে বৌ আপোনাক খাবলৈ এজনীয়ে কচুৰি দিছে ভুজিয়া দিছে এখন বিস্কুট আছিলে মিঠাই আছে বিস্কুটখন খাই দিলো আৰু চাহকাপ কেনেকুৱা হৈছে ভালে হৈছে মই চেনি অলপ ভাল পাওঁ আচলতে চেনি মোৰ কাৰণে খুব ধুনীয়া হৈছে ময়ো কিন্তু চেনিত অকণ মানে চাহত খাওঁ বাকী বেলেগ মিঠা ইমান ভাল নাপাওঁ চাহে নাখাওঁ খুব কম খাওঁ যেতিয়া খাওঁ তেতিয়া অকণমান হ'লে ভাল হয় জোনালী বৌ লাগিছে এইবাৰ চুলি কোচা জোনালী বৌয়ে কৰিব আৰু গোপাই ফালে মেকআপ চুলি ক্ৰিম্পিং হৈ গ'ল জোনালী বৌয়ে কৰিছে ক্ৰিম্পিং মুখৰ অলমষ্ট হ'ল লিপষ্টিক লগাব আছে কাপোৰযোৰ পিন্ধিব অলপ এতিয়া চুলি কোচা ঠিক কৰি আছে গোপাই স্পীডটো বেগত আছে চাগে
ফটোগ্রাফার অঙ্কন আগতেও দেখিছে আপনাদের আমার ব্লগত আহি বেচারা বহি আছে কেতিয়াবার মেকআপ হওয়া নাই এফালে রখি আছে গোটে যা যোগালে আছে অঙ্কন কিবা কবা আজি শুট করব আজি কিবা ইন্টারেস্টিং হবলে বিচারি আছে কিবা ইন্টারেস্টিং ইন্টারেস্টিং ফটোস উলাব ট্রাই করি লেটস সি হোয়াট হ্যাপেন্স ওকে এয়া স্টার্ট হব অল্প পাছতে मैम सचा के खूब धुनिया लगे फटो कईन क्लिक कर अंकने अक हाइलाइट तो बेसि पा कम दिले गोपाई तक टाचअप दुआसे आको গোপা গৈছে আমার ফটো উঠিবৰ কাৰণে পোজ দিবৰ কাৰণে মেমৰ লগত এতিয়া গোপাই ফিডবেক লব মেকআপৰ কেনেকুৱা লাগিলে মেম আপোনাৰ ভাল লাগিছে খুব ফিনিশিং টাচ পাইছো আৰু খুব ভাল লাগিছে কৰি মেলি আৰু মানে ভালকে মেকআপ খিনি কমপ্লিট হ'ল এটা ব্রাইডাল লুক আপ জি জি বস্তু প্রয়োজন হয় এবিলাক বস্তু পালো কমপ্লিটলি তো মই সাজেস্ট করিম যে ইন কেস অফ এনি মেকআপ সাজেশনস বা মেকআপ রিলেটেড কিবা থাকিলে যেটা তোমার লগত কন্টাক্ট করে মানুহে থ্যাংক ইউ আৰু আমাৰ ফটোশুট হৈ গল হেয়া অঙ্কন হামৰি আছে তেওঁলোক তললে গল ছাতৰ ওপৰত লাষ্ট ফটোবিলাক ললো আমি আৰু ভিডিওটো চাই কেনেকুৱা পালে আপোনালোকে জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে তেনেহলে লাইক কৰি দিব শেয়ার কৰিব কমেন্ট কৰিব আৰু আমাৰ চেনেলটো অংকত সাবস্ক্রাইব কৰিব নাপাহৰিব কৰিবলে টেকি সাবস্ক্রাইব অল সব বহুত ভাল ভাল ভিডিও পাব একদম লাইক শেয়ারত ভৰাই দিব আৰু যেনে আমি সব মৰমটো পাও সেইটোৱে আৰু সাপোর্ট কৰি থাকিব আমাক তেতিয়ালে আমি এৰিছো আজি ভিডিওলে বাই বাই।